নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এই পাঁচ ৰাশিৰ ওপৰত সদায় ভাগ্যলক্ষ্মীৰ কৃপা থাকে, এওঁলোকে যি বিচাৰে সেয়াই পায়। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, আমাৰ আশে পাশে এনে কিছু মানুহ ৰৈছে যাৰ ওপৰত সদায় ভাগ্যলক্ষ্মীৰ কৃপা থাকে। এওঁলোকে জীৱনত যিয়ে বিচাৰে অনায়াসে সেইবোৰ লাভ কৰে। ধন দৌলত, খ্যাতি, প্ৰতিপত্তি, মনে বিচৰা ধৰণৰ জীৱন সংগী, জীৱনত সুশান্তি কোনো কিছুৱেই অভাৱ নাথাকে এওঁলোকৰ। আচলতে এনেধৰণৰ মানুহবোৰ অতিকৈ ভাগ্যশালী হয়। এওঁলোকে য'তেই হাত দিয়ে তাতেই সফলতা পায় আৰু এনে ভাগ্যশালী ব্যক্তি খুব কম সংখ্যক দেখা যায়। বন্ধুসকল, জ্যোতিষ শাস্ত্ৰৰ মতে জানিব পাৰি কোন পাঁচ ৰাশি অতিকৈ সৌভাগ্যশালী হয়। গতিকে জানো আহক, আপোনাৰ ৰাশিৰ ওপৰতো ভাগ্যলক্ষ্মীৰ কৃপা দৃষ্টি আছে নে নাই, সেয়েহে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে কুম্ভ ৰাশি। বন্ধুসকল, অত্যন্ত শান্ত প্ৰকৃতিৰ হয় এই কুম্ভ ৰাশিৰ জাতক জাতিকাসকল। এওঁলোকে চুপচাপ নিজৰ কাম কৰি যায়। এওঁলোকে কোনো কামেই মাজতে এৰি থৈ নাযায়। নিজৰ ভাগ্য ও ঈশ্বৰৰ আশীৰ্বাদত ধন লাভ কৰে এই ৰাশিৰ জাতক জাতিকাই। সাধাৰণতে 28, 29, 47, 37 বছৰ বয়সত প্ৰচুৰ অৰ্থ লাভ কৰে এওঁলোকে। এই কুম্ভ ৰাশিৰ জাতক জাতিকাই মন্দিৰত নিয়মিত কলদান কৰা উচিত, ইয়াৰ দ্বাৰা সুফল লাভ কৰিব। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে মেঘ ৰাশি। অত্যন্ত উচ্চকাংক্ষীৰ হয় মেঘ ৰাশিৰ জাতক জাতিকাসকল। নিজৰ লক্ষ্যত উপনীত হ'বলৈ বাবে সকলো কৰিব পাৰে এওঁলোকে। জীৱনত সাফল্যই হ'ল এওঁলোকৰ একমাত্ৰ লক্ষ্য। এই ৰাশিৰ জাতক জাতিকাৰ 19, 28, 37 আৰু 55 বছৰ বয়সত হঠাৎ কৰি প্ৰচুৰ ধন লাভৰ যোগ থাকে। সাধাৰণতে এওঁলোকে পৰিশ্ৰমৰ দ্বাৰা ধন লাভ কৰিব পাৰে। পৰ্যাপ্ত ধন লাভৰ বাবে মা লক্ষ্মীক নিয়মিত গোলাপ ফুল অৰ্পণ কৰা উচিত। এনে কৰিলে লক্ষ্মীৰ আশীৰ্বাদ সদায় বিৰাজ থাকিব আৰু নিয়মিত অৰ্থ লাভৰ সম্ভৱ হয়। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে মকৰ ৰাশি। অপাত দৃষ্টিত মন কৰিব পাৰি যে এই মকৰ ৰাশিৰ জাতক জাতিকাই সকলোবোৰ খুব সহজেই পায়, কিন্তু ইয়াৰ পাছত এওঁলোকৰ কঠোৰ পৰিশ্ৰম থাকে। নিজৰ গুণৰ দ্বাৰা এওঁলোকে যি বিচাৰে সেয়াই পায়। নিজৰ ব্যৱসায়ৰ পৰাও অধিক ধন লাভ কৰিব পাৰে এই ৰাশিৰ জাতক জাতিকাই। সাধাৰণতে 24, 37, 46 আৰু 55 বছৰ বয়সত ধনৰ আগমন ঘটে এই ৰাশিৰ জাতক জাতিকাৰ জীৱনত। এই ৰাশিৰ জাতক জাতিকাই মংগলবাৰে উপবাস ৰাখিলে, বজৰংবলীৰ পূজা অৰ্চনা কৰিলে সুফল লাভ কৰিব পাৰে। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে বিষ ৰাশি। এই ৰাশিৰ জাতক জাতিকা উচ্চকাংক্ষীৰ হয়। এওঁলোকে নিজৰ লক্ষ্যত উপনীত হ'বলৈ হ'লে কিভাৱে আগবাঢ়িব লাগে ইয়াৰ বিষয়ে খুব ভালকৈ জানে। কঠিন পৰিশ্ৰমৰ ফলত ধন লাভ কৰে এই বিষ ৰাশিৰ জাতক জাতিকাই। সাধাৰণতে 29, 38 আৰু 56 বছৰ বয়সত ধনৰ আগমন ঘটে এই ৰাশিৰ জীৱনত। জীৱন সংগীৰ ফালৰ পৰাও অৰ্থ লাভৰ যোগ থাকে এওঁলোকৰ। ভাগ্যলক্ষ্মী এওঁলোকৰ সদায় সহায় থাকে। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে ধনু ৰাশি। এই ৰাশিৰ জাতক জাতিকাই কেতিয়াও মাজপথত নিজৰ স্থিতি সলনি নকৰে। এই ৰাশিৰ জাতক জাতিকাই পৰিস্থিতি যিমানেই কঠিন নহওক কিয়, ইয়াৰ মাজতে কেনেকৈ পজিটিভ কিছু ব্যয় কৰিব পাৰে এই বিষয়ে ভালকৈ জানে। সাধাৰণতে 36, 45, 54 আৰু 63 বছৰ বয়সত ধন লাভৰ যোগ থাকে এই ৰাশিৰ জাতক জাতিকাৰ। মাতৃফালৰ পৰাও ধন লাভৰ সম্ভাৱনা থাকে এই ৰাশিৰ জাতক জাতিকাৰ। মা লক্ষ্মীক নিয়মিত গোলাপ ফুল অৰ্পণ কৰিলে আৰু নিজেও সুগন্ধ ল'লে ইয়াৰ দ্বাৰা সহজেই ধন লাভ হ'ব আপোনাৰ। সেয়েহে বনমানৱীসকল, যদিহে ভিডিঅ'টি ভাল লাগিলে তেন্তে শুদ্ধ মনে তলত লিখক জয় ভাগ্যলক্ষ্মী। আশা কৰোঁ ভাগ্যলক্ষ্মী আপোনালোক সকলোৰে সহায় থাকক। ধন্যবাদ।